মই আকৌ এবাৰ আপোনালোকৰ আগত ওলাইছো অন্তঃভাৱৰ বিষয়ে ক'বলৈ। আপোনালোকে কেতিয়াবা বুল ফাইট দেখিছেনে? মই কিন্তু এতিয়ালৈকে দেখা নাই। এবাৰ দেখিছিলোঁ এখন চিডিত বুল ফাইটৰ কথা, কিন্তু বুল ফাইটাৰৰ বিষয়ে লৰকাই লিখা কবিতা মই পঢ়িছোঁ। আমাৰ অসমীয়া ভাষাত এই কবিতাবোৰ অনুবাদ কৰিছে নীলমণি ফুকন ডাঙৰীয়াই, আৰু অপূৰ্ব সেই কবিতাবোৰ সন্নিৱিষ্ট কৰিছোঁ মোৰ এই কিতাপখনত অন্তহীনত। প্ৰথম সংঘাত আৰম্ভ হয় ভাস্কৰ আৰু ভানুৰ মাজত। আপোনালোকৰ মন নাযায়নে বিশ্ব ব্ৰহ্মাণ্ডৰ উৎপত্তি কেনেকৈ হ'ল জানিবৰ বাবে? আপোনালোকে নিশ্চয় চাৰ্ণৰ নাম শুনিছে। জেনিভাৰ ওচৰত চাৰ্ণ এখন চহৰ, তাত বিশ্ব ব্ৰহ্মাণ্ডৰ উৎপত্তিৰ বিষয়ে কিছুমান ৰিচাৰ্চ হৈ আছে, আৰু তালৈকে গৈছিল আমাৰ অসমৰ ল'ৰা ভাস্কৰ ওৰফে ভানু। তাৰ পৰা উভতি আহি তেওঁ এটা বক্তৃতা দিছিল। সেই বক্তৃতাত পৃথিৱী নহয় বিশ্ব ব্ৰহ্মাণ্ডৰ উৎপত্তিৰ কথা বহুতে কয়, হিগ্স বোছন নাথাকাহেঁতেন আজি আমাৰ এই পৃথিৱীখনেই নহ'লহেঁতেন হয়তো। আপোনালোকে মোৰ এই কিতাপত পঢ়িবলৈ পাব, আপোনালোকে আৰু পাব সাগৰ পাৰত খেলা ধেলা কৰি থকা স্পেনিছ ডেকা গাভৰুৰ সুন্দৰ দৃশ্য, আৰু দেখিবলৈ পাব অতি ভয়াৱহ দৃশ্য, ৱৰ্ল্ড ট্ৰেড চেণ্টাৰ আমেৰিকাত কেনেকৈ ধ্বংস হৈ গ'ল। ঠিক তেতিয়াই আমাৰ সহ নায়ক ভানু অৰ্থাৎ ভাস্কৰ বষ্টনত পঢ়ি আছিল। সেইখিনি সময়ত বষ্টনৰ কি অৱস্থা হ'ল, দেউতাকক কেনেকৈ খবৰ দিলে যে তেওঁ জীয়াই আছে, এই সকলোখিনি আপোনালোকে পঢ়িবলৈ পাব অন্তহীন কিতাপখনত। মই আশা কৰোঁ মোৰ বন্ধুসকল, মোৰ অগ্ৰজসকল, মোৰ পাঠকসকল, আপোনালোকে মোৰ আগৰ কিতাপবিলাক ইমানকৈ কিনিছে পঢ়িছে, আৰু এইখন কিতাপো যাতে আপোনালোকে নিজে পঢ়ে, কাৰণ এইখন এটি ব্যতিক্ৰমী উপন্যাস যিখনৰ পৰা আপোনালোকৰ মনৰ দুখ দূৰ, মনৰ সকুৰা, মনৰ আনন্দ সকলো পাব।